হেরস্তো মই আছো দুবাইত কিন্তু অসমত চলি আছে ৰাখ নলবাৰীৰ ৰাখ চাবানাপলু এইবাৰ পাঠশালাৰ ৰাখ বৰপেটাৰ ৰাখ দুই চালা দুবাইত থাকোঁতে গেল মোৰ বাৰু বাৰু সেইবিলাক বাদ দিয়ক বা উপায় নাই পানীৰ খেলা দেখিছেনে আপোনালোকে মানে ল'ৰা ছোৱালীৰ ডেন্সটো খেলা দেখিছে আজি পানীৰ খেলা দেখাম ডুবাই ফাউণ্টেইন ডুবাই ফাউণ্টেইন এই পৃথিৱীৰ সকলোতকৈ অস ফাউণ্টেইন মানে এই পৃথিৱীৰে ইয়াত যি আছে চব এই পৃথিৱীৰ সকলোতকৈ ডাঙৰ বা এই পৃথিৱীৰ নাম্বাৰ ওৱান বা এই পৃথিৱীৰ মানে ৰ'ব পোনপ্ৰথমতে এই পৃথিৱীৰ চবচে জমনি আইচক্ৰীম দোকানখনত আইচক্ৰীম এটাকে খাই লওঁ এই আইচক্ৰীমৰ দোকানটো মনত আছেনে দিয়েও নিদিয়েও নিদিয়েও দিওঁ যিয়ে আইচক্ৰীম চাব দিয়ক চাব দিয়ক ভালকৈ চাব কি কৰে মানে কি বেলেগ দোকানীৰ দৰে ধুনীয়াকৈ আইচক্ৰীমটো উলিয়াইছে আমাক খাবলৈ দিব আৰু এনেকৈ উলিয়াইছে লগালে দিব কিন্তু ইয়াতে চাৰ্কাছ দেখুৱা আৰম্ভ কৰিলে হ'ব বোলে দে হ'ব দেই পাপা এৰে খাবা দি আৰু শেষত এনেকৈ কিছু চাৰ্কাছ দেখুৱাই আপোনাক দি দিব লগ খাওক কিন্তু একো নাই ই বেটাক আমাৰ ৰাসত মাতিব লাগিছিলে নলবাৰী হাউলি বৰপেটাৰ ৰাসত তাকে চাৰ্কাছ দেখুৱাই দিলেহেঁতেন আমাৰ ৰাসৰ ৰ'ব দি আছে বাপৰে মই এইটো ভিডিঅ'ত দেখি আছিলোঁ আজি ৰিয়েলত দেখা পালোঁ We are from India. India, nice to meet you. Where are you from? I'm from Turkey. Turkey? Yeah. This is Turkish. From how many years you are doing this? What? How many years you are doing this? Two years. Yeah. Wow. Then you're already so good at it. You are so trained. And how many years it takes? Haru etia. পানীৰ খেলা হ'বলৈ গৈ আছে ভোজ খালী ভাত লাইট শ্ব' হ'ব ইয়াত আৰু লগতে পানীৰ ডেন্স হ'ব এতিয়া ইয়াত যি ফাউণ্টেইন শ্ব' হ'ব মানে পানীৰ ডান্স তাৰ কাৰণে এনেকুৱা মানে স্কুৱেৰকৈ স্কুৱেৰ কৰা হৈছে ছ'চিয়েল ডিষ্টেঞ্চিং আৰু কৰোণাৰ কাৰণে তো এটা স্কুৱেৰত আমি থিয় হৈ এই পৃথিৱীৰ সকলোতকৈ ডেঞ্জাৰেছ নহয় সকলোতকৈ ডাঙৰ ৱাটাৰ খেলা চাম ফাউণ্টেইন শ্ব' হে দোস্ত ৰ'ব এটা সৰু কথা কৈ দিওঁ মই ডুবাইৰ পৰা পাঁচটামান ভিডিঅ' আপলোড দিলোঁ আৰু তাৰে চাৰিটামানতে মই বৰ্তমান যিটো চলা পিন্ধি আছোঁ এই চলাটোকে পিন্ধি থকা দেখিছে আচলতে এই ভিডিঅ'কেইটা একদিনতে বনোৱা সেইকাৰণেই এতিয়া মইতো ৰাস্তাত বেলেগ চলা পিন্ধিব নোৱাৰোঁ কিন্তু মই চলা আনিছোঁ বহুতে কৈ আছে যে তই এটাই চলা আনিছা না না আনিছোঁ ভাই আনিছোঁ এতিয়া চলা বাদ দিয়ক এই ডুবাইতকেইটো চলা ডাঙৰ নহয় আপোনালোকে এই চাওক এতিয়া এই নাৱত উঠিও চাব পাৰি শ্ব'টো এই কেইটা বাজিলে ছয়টা বজাৰ লগে লগে আৰম্ভ ইহঁতৰ আৰু পুৰা টাইম টু টাইম না এই বাজিল ছয়টা আৰম্ভ সেইটো এনেকৈ গানৰ লগত পানী আৰু লাইটে ডেন্স কৰে ডেন্সৰ খেলা কৰে মই সম্পূৰ্ণ ভিডিঅ'টো দেখাব নোৱাৰোঁ কপিৰাইট লাগি যাব পাৰে না গান বাজি আছে আৰু এইপিনে চাওক সেইটো ভোজ খালিবা ইয়াত কি কি ইমাৰ মানে ইমাৰে বনাইছে ভোজ খালিবাটো এনেকুৱাকৈ লাইটিং শ্ব' হয় এইখিনি সৰক টাইপৰ ঠাই মানে হেভেন কি ক'বা এয়া চাওক লাইট আৰু এনেকৈ এটা শ্ব' ফিনিছ আৰু আধা ঘণ্টা পোন্ধৰ মিনিটমান পিছত ছেকেণ্ড শ্ব'টো আৰম্ভ হ'ব আৰু এই হৈছে এই পৃথিৱীৰ সকলোতকৈ ডাঙৰ সকলোতকৈ বিখ্যাত সকলোতকৈ বেষ্ট সকলোতকৈ উন্নত সকলোতকৈ আচৰিত ফাউণ্টেইন শ্ব' বাইদেউ আমি এতিয়া কি চাব গৈ আছোঁ এতিয়া আমি একুৱেৰিয়ামটো চাবলৈ যাম এইটো এটা ডাঙৰ একুৱেৰিয়াম হয় তাত ডাঙৰ ডাঙৰ শ্বাৰ্ক দেখি পাবা আৰু তাত এটা ইণ্টাৰেষ্টিং আছে এটা ডাঙৰ ঘৰিয়াল এটা আছে যিটো অষ্ট্ৰেলিয়াৰ পৰা আনিছে আচ্ছা আচ্ছা এইটো কিং ক্ৰক বুলি কয় আচ্ছা আচ্ছা খুবেই ডাঙৰ মানে ঘৰিয়ালটো আচ্ছা আচ্ছা সেইটো দেখিব হে ৰখ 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 একুৱেৰিয়াম চোৱাৰ আগতে ব্ৰুজ খালিফাৰ লাইটিং শ্ব'টো চাওক সেইটোৱে ভোজ খালিবা এনেকুৱা লাগিছেনে যে এটা টিভি থিয় কৰি থৈ দিছে বা কি কৰিছে সেই পৃথিৱীৰ সকলোতকৈ অস বিল্ডিং সেইটো আৰু বিল্ডিং নহয় যেন কিবা টিভি নকওঁ দে মোৰ ভাষা নাই আৰু ইয়াত ডেন্স চেন্স দেখাই থাকে মানে হুহ কি ধুনীয়া এখনে সেইটো এটা বিল্ডিং কিবা সৰু পুতলা যেন পায় কিন্তু কিমান ডাঙৰ গোটেইটো মানে এল ই ডি টাইপ আমাৰ যেনেকৈ এল ই ডি থাকে তেনেকুৱা টাইপ কিমান চাফ চিকুণ চাইয়ে ভাল লাগে এতিয়া এইবিলাকতে কিমান মানুহ খোজকাঢ়ি খোজকাঢ়ি আছে কিমান চাফ চিকুণ চাফ চিকুণ নহ'ব কিয় ইয়াত আৰু তামোল খাই পিনে এনেকুৱাকৈ নামাৰে না আৰু কোনোবাই বাইকবিলাক এনেকৈ পাৰ্ক কৰি থৈ দিছে এনে ফুৰিব আহিছে আৰু হেভি হেভি বাইক হাৰ্লি ডেভিডচন বি এম ডাব্লিউ না বাইক
আপোনাৰ লগে কমেন্ট কৰি কওকচোন এইখন কি বাইক হন্ডারে কিন্তু নামটো কি ইয়াত কত লিখা নাই দেখোনে আৰু এইখন হার্লি কিমান দেখাম আৰু হেয়ে ডুবাই আৰু নরমেল কিন্তু এটা কথা কই ভাল লাগে যে ইয়াত বাজাজ পালসার আছে মই দেখাই দিম ভিডিও ইয়াত বাজাজ পালসার আছে দিও আৰু আমাৰ তাত যেনেকে এই মুৰত পিষ্টলটো লগাই জ্বৰ উঠিছে নে উঠা নাই চাই কৰোনা টাইমত ইয়াত সেইবিলাক নকৰে ইয়াত অটোমেটিক কেমেৰা লগোৱাই আছে ওপৰত মানে জ্বৰ চাইয়ে আছে আমাৰ ধৰক মোৰ ইয়াত জ্বৰ উঠি আছে মই কাকো কোৱা নাই মনে মনে ঘূৰি আছোঁ লগে লগে আহি যাব পুলিচ আহি পিনে এই তুমি অলপ মানে অলপমান ক'ব কিবা ইয়াত কোনো থাৰ্মেলিং নকৰে অট'মেটিক ক'ৰবাত লগোৱা আছে কেমেৰা গম নাপাব ক'ত আছে দিছ ইজ ডুবাই আৰু ইয়াত টিকেট লৈ ল'লোঁ একুৰিয়ামৰ কাৰণে মানে ডুবাই মলৰ ভিতৰতে আছে একুৰিয়ামটো মস্ত ডাঙৰ লেবেল শ্বুজ আমি পাই গ'লোঁ লেবেল শ্বুজ ডুবাই শ্বপিং মলটো এই পৃথিৱীৰ সকলোতকৈ ডাঙৰ শ্বপিং মল কেনেকৈ হ'ল চাওক ভাবক মলৰ ভিতৰতে একুৰিয়াম আছে সেই বাপৰে আমাৰ 500-600 গাঁও লগ লাগি যিমান ডাঙৰ এৰিয়া হ'ব সিমানমান ডাঙৰ এৰিয়া এইটো ডুবাই মলটো ইয়াৰ ভিতৰতে সকলো আছে এয়া চাৰ্ক চাওক এতিয়া এয়া পানী সেই আণ্ডাৰত সেই কৰি আছে ইয়াত স্কুবা ডাইভিং কৰিলেও চাৰ্ক কেইটাই নাখায় শ্বপিং মলৰ ভিতৰতে এনেকুৱাকৈ স্কুবা ড্ৰাইভিং কৰি আছে মানে পানীৰ তলত থাতৰি আছে কেনে ধুনীয়া এইখন আৰু ভাবি চাওক এতিয়া সোমাই আহিলোঁ আমি ডুবাই একুৰিয়ামৰ ডুবাই একুৰিয়ামৰ ভিতৰত সোমোৱাৰ লগে লগে আমাক স্বাগতম কৰিলে জিন্দেগী ভৰি চৰি বিষাই গৈছে তথাপিও ঘূৰি আছোঁ দকান তো আমাৰ ওপৰত আছে মাছ মাছ নহয় চাৰ্ক এই দাঁতকেইটা চাওক না চাৰ্কৰ কামুৰি দিলে আৰু কিবা কিবি ইনফৰমেশ্যন উলিয়ালে কি কচোন ইয়াত 10 মিলিয়ন লিটাৰ্ছ ৱাটাৰ আছে 33,000 একুৱেটিক এনিমেলছ আছে ফ্ৰম 200 স্পিচিজ 10 মিলিয়ন লিটাৰ পানী আছে মানে যদি কিবা কাৰণত এই পানীখিনি গ্লাছ চাছ ভাঙি পলাই আহিব লগা হয় না দেউতা চিনেমাখন চাইছিল না এই লাষ্টত কেনেকুৱা হ'ব ডুবাইৰ মানে এটা ডাইলগ আছে যে ৰুল নাম্বাৰ 1 ইজ নেভাৰ বি নাম্বাৰ 2 ৰুল এইটো ডুবাইৰ ৰুল এটাই যে নেভাৰ নাম্বাৰ 2 অলৱেজ নাম্বাৰ 1 ইয়েছ মানে ইমানে ডাঙৰ একুৰিয়াম যদি চব বস্তু মই দেখাব লগা হয় আপোনালোকক এই ভিডিঅ'টো 3 ঘণ্টামানৰ বনিব বৃদ্ধা হৈছো পেংগুইন ময়ো জীৱনত দেখা নাছিলো কেতিয়াও তো এই পৃথিৱীৰ সকলোতকৈ স্পীডত পানীত সাঁতুৰিব পৰা চৰাই হৈছে পেংগুইন এই এই এইজনীয়ে বুজাই দিছে বেলেগ একো নাই বুজাই দি আছে আমাক যে কেনেকুৱাকৈ এই বিখ্যাত একুৰিয়ামটো মেইনটেইন কৰা হয় ধেমালি নহয় কাৰণ ইয়াত ইমান পানী আছে একুৰিয়ামৰ ভিতৰতে এতিয়া নাও উঠিব গৈ আছোঁ নাও উঠিম বলক এতিয়া একুৰিয়ামত থকা পানীৰ ওপৰেৰে আমি নাৱত যাম বাপৰে কিন্তু তাৰ আগতে মাছক কিবা খুৱাও আহক নহ'লে আমাকে খাব মই টিকেট কাটিছোঁ স্পেচিয়েল টিকেট কাটিছোঁ এইবিলাক যাতে বুজাই দিয়ে কাৰণ আমিতো একো বুজি নাপাওঁ এতিয়া দিছ ইজ ফিছ ফুড এইটো পালে কিবা এটা বেলেগ এৰিয়া ইয়াত মানে বেলেগ টাইপৰ মাছ পায় আৰু আন্ধাৰ মুদ্ৰাত দেখোন কিবা আৰু এটা ঘৰিয়াল আছে ইয়াত যিটো ঘৰিয়াল বহুত দূৰৰ পৰা আনিছে বোলে কিবা কিং ক্ৰকডাইল বোলে মস ইয়াতকৈ নাহা নাই আৰু এটা ইণ্টাৰেষ্টিং কাহিনী এই ক্ৰকডাইলটো আনিছে অষ্ট্ৰেলিয়াৰ পৰা স্পেচিয়েল ফ্লাইটত কেনেকুৱা ফ্লাইটত আনিছে ভাবি চাওক আৰু লগতে এই সেইজনী তাৰ মানে গিৰিয়েক হয় নেকি ইহঁত মানে লাইফত কেতিয়াও ইয়াত মানে চেপাৰেট নহয় বিয়া পাতি লৈছে আৰু এতিয়া এই ভিডিঅ'টোৰ মুখ্য আকৰ্ষণীয় বস্তু বোট ৰাইড
আমি একুয়ারিয়ামৰ ভিতৰত মানে একুয়ারিয়ামৰ ওপৰৰে নাওৰে সাইড হ'কে এইটো হৈছে একুয়ারিয়ামৰ ওপৰ সাইডটো তলত মাছ আছে আৰু তলত মাছ বিলাক মানুহে চাই আছে আৰু আমি একুয়ারিয়ামৰ ওপৰৰে গ্লাছৰ নাও তো এইটো আছিল ভিডিও আৰু বাইদেউ ধন্যবাদ দিব লাগিব যে ইমান কষ্ট কৰি ঘূৰি আছে আৰু লগতে ইয়া কেনেকৈ লাগিছে মোৰ ভালে লাগিছে তো আৰু আহি আছে কেইটামান দুবাৰ ভিডিও আজিলৈ ইয়াতে সামৰিছোঁ এইটো ভিডিও নৰু আৰু মানে পৰিচয় বিঠাই গৈছে এই মাছবিলাকৰে ভগৱান নালাগে নেকি মই সেইটো ভাবিছোঁ বাপৰে ষ্টুডে আর সব আপনাদের কখন ভিডিওখানি মোট ভাল হয়েছে না দুবাইর পরা মই যিমান পারো হিমান চেষ্টা করছো যাতে ভালকৈ আপনার এক্সপিরিয়েন্সটা দিব পারো আরো বহুত ভিডিও আছে বহুত মানে আরো বেশি নাই পাঁচ ছয়টা মান আছে আর তো কেনে লাগিছে কখন বা কিবা দিছে নাকি সাজেশন।